আকাশখন বৰ বিশাল, সেয়ে হয়তো মই ভাল পাওঁ। এই বিশালতাক আগুৰি মই সকলো দুখ পাহৰিব পাৰোঁ। কিন্তু তেওঁ বোলে নদীখনহে ভাল পায়। নদীখনৰ দৰে মৰম পোৱাব বিচাৰে। কিন্তু ইমান মৰম কালৈ বাৰু? ভাল লাগে তেওঁৰ কথাবোৰ। হঠাৎ তেওঁ কিছুমান ভাল লগা কথা কৈ দিয়ে আৰু মই হাঁহো। তেওঁ মোৰ হাঁহিৰ প্ৰেমিক। কিন্তু তেওঁ এইটো নাজানে যে আকাশ আৰু নদী কেতিয়াও মিল নহয়। দেখাত সেও দূৰত মিলন দেখিলেও কিন্তু বাস্তৱত এইটো সত্য নহয়। আৰু ঠিক একেদৰে তেওঁৰ আৰু মোৰো বাস্তৱ সিমানেই সত্য, কিন্তু এয়া অপ্ৰিয় আমাৰ বাবে।